হেৰা অথনিৰ পৰা দুইজনে পাকঘৰত সোমাইনো কি কথা পাতি আছে? নাই নাই বৰ্তাই, এনেই কথা পাতি আছিলোঁ। কিনো কৰিম, গুণগুণহঁতৰ ঘৰৰ কথাই পাতি আছিলোঁ। তোমাক মই বাৰে বাৰে কৈছো, সেইবোৰ মানুহৰ তোমাৰ প্ৰতি কোনো আন্তৰিকতা নাই, সি হল মৃত্তিকৰ মানুহ। তুমি বেছি চিন্তা কৰিছা, মই তাৰ লগত বিশেষ একো কথা পতা নাই। আপুনি যদি পাৰ্মিশ্যন দিয়ে মই তাক পুলিচত। এতিয়া সেইবোৰ কৰাৰ কোনো দৰকাৰ নাই। নহয় দেউতা, সি এইটো সৰু ভুল কৰা নাই যিটোৰ কাৰণে তাক ক্ষমা কৰি দিব পাৰি। সি মোৰ জীৱনৰ লগত ঠিক আছে যোৱা, কিন্তু এতিয়া এইখন ঘৰহে তোমাৰ আপোন। বেছি দূৰ নহয় কাৰণে ঘনাই ঘনাই মাৰাৰ ঘৰলৈ গৈ থাকোঁ ভাল নেদেখি। এইখন ঘৰৰ বোৱাৰী হৈছা যেতিয়া এইখন ঘৰৰ দায়িত্ববোৰৰ কথা নাপাহৰিবা। পলাশ, আরে কি ভাগ্য, তোক ইয়াত লগ পাম বলে একেবারে ভবাই নাছিল। তই ইয়াত? গুৱাহাটীতে কাম এটা আছিল, কালি আহিলো, আজি যোৱাৰ কথা। পিছে ইমান দিনৰ পিছত লগ পালে, খবৰ ক, কেনে আছ? ভাল, তোৰ কি খবৰ? এ আছো আৰু, তোৰ দৰে ভাল নহয়। কিয়? কিয় মানে, কিছুমান কাম মনে মনে কৰিলেও ৰাজহুৱা হয়। তই বিয়া পতা কথাটো কি মই নাজানো বুলি ভাবিছ? পাই ল'ব নো বুলি এটলিষ্ট মোকতো ক'ব পাৰিলি হয়। নহয় মানে কথাবোৰ আচলতে, হ'ব হ'ব, এতিয়া এটা জীয়া ভাগি দিব নালাগে। আগতে কওক, সেইজনী ছোৱালী হয়তো পিছে কাম ভাগ হ'বলৈ মনে মনে কৰিলি। গাঁৱৰ এজক সাক্ষী কৰিব পৰা হ'লেও ভাল আছিল। আরে মনে মনে ময়ো এটা আশা পঢ়ি রাখিছিলোঁ। তো কি, কিয় তোৰ বিয়াত ছাতি ধৰাৰ কথা নাছিল জানো? এটা কাম কৰোঁ, বল নহলে ক'ৰবাত ভালকে বহি কথা পাতো। বল। অফিচৰ কামখিনি মই চাই লম, তই একো টেনচন নল'বি। গুণগুণ দেউতা, হ'ব হ'ব, আহিছো। ভালকৈ যাবা, এইকেইদিন কিন্তু পানী দুনি খাওঁতে অকণমান সাৱধান হ'বা, আৰু দুদিনতকৈ বেছি থাকিব নালাগে। এই দুদিন খোৱা বোৱা ভালকৈ কৰিবা। হ'ব দেউতা। আৰু এটা কথা, কিন্তু দুদিনতকৈ বেছি কৰিলে মই কিন্তু নিজে গৈ তোমাক লৈ আহিম, আৰু মা দেউতাক ক'বা মই খবৰ লৈছোঁ বুলি, আৰু আমাৰ ঘৰলৈ নিমন্ত্ৰণ দিয়া বুলি ক'ব। ঠিক আছে দেউতা, আহোঁ। যোৱা, ভালকৈ যাবা। গুণগুণ, কিয় পিছত বহিবা তুমি? আগত যোৱা, একেলগে বহি যোৱাগৈ, ভাল লাগিব। যোৱা, ভাল। বৰমা, আপুনি দেখোন গৈছিলে আজি ফোন কৰা বুলি। মই তোক কৈ আছো কি আৰু তই শুনিছ কি, কালি ৰাতিয়ে ফোন কৰিছে আজি আহিব বুলি। পিছে এতিয়ালৈকে নহালৈ চাই আকৌ কিবা সমস্যা হোৱা নাইতো? তাকেতো ময়ো চিন্তা কৰিছোঁ। শিনিমাখিত ছোৱালীজনীক জীয়াজি ঘূৰালো ঠেলি দি মই জানো শান্তিত আছোঁ, অনবৰতে তাইৰ কথাই ভাবি থাকোঁ। ঈশ্বৰক তাকেই প্ৰাৰ্থনা কৰোঁ তাই যাতে কোনো বিপদত নপৰে। আহিলি, তোৰ ভাল নহয় বিন্দু? পৰি, ভালে আছা? ভাল ভাল, আমি এইমাত্ৰ আপোনালোকৰ কথাই পাতি আছিলোঁ। কিবা কথা পাতি আছিলা? নাই, বেলেগ একো নাই, আপোনালোক আহে নে নাই বা? আহিম বুলি কৈছোঁ যেতিয়া অবভিয়াছলি আহিম। মা ভালে আছেনে? আছোঁ দিয়া। আপোনালোক আগবাঢ়ক, মই বেগকেইটালৈ গৈ আছোঁ। চা, তই এইটো কথা ক, তই তোৰ পচন্দৰ মতে কাৰোবাক বিয়া পাতিলি, এইখিনিলৈকে ঠিকেই আছে, কিন্তু তই ইয়াত এনেকৈ গুৱাহাটীত কিয়? আরে তোর এখন নিজের ঘর আছে, তোর পত্নীক এতিয়া ঘরলৈ লৈ যাব লাগে, ঘরত এজনী তোর ভনিয়ারী আছে,
বিয়া পাতি সংসাৰ কৰিলি বুলি তইতো ভনীয়াৰক পাহৰিলে নহ'ব। আগতে যেনেকৈ দায়িত্ব লৈছিলি এতিয়াও দায়িত্ব লোৱা উচিত। আৰু দেউতাৰটো উদাসীনেই, তোৰ বাহিৰেনো তাইৰ আছে কোন? তাই ভালে আছেনে? অঁ, তই মানে একেবাৰে ভনীয়াৰক পিঠিয়ে দিলি। তইতো জানই মোৰ জীৱনত এনেকুৱা কিছুমান ঘটনা ঘটি গ'ল যাৰ বাবে মই নিজৰ মতে একোৱেই কৰিব নোৱাৰা হ'লোঁ। ভণ্টিৰ প্ৰতি মোৰ দায়িত্ব আছে, কিন্তু কি হ'ল, ৰৈ গ'লি যে? কিবা সমস্যা নেকি, কচোন ভালকৈ। এতিয়া সেইবোৰ কথা থাকক দে। তই ক'ব বিচৰা নাই যদি নালাগে বাৰু, মই তোৰ আৰু ঘৰখনৰ কথা ভাবিহে কৈছিলোঁ। মোৰ জীৱনত এনেকুৱা কিছুমান ঘটনা ঘটি গ'ল যিবোৰ কথা মই কাৰো আগতে ক'ব নোৱাৰোঁ। সেই ঘটনাবোৰে মোৰ জীৱনৰ গতিপথেই সলনি কৰি পেলালে। পলাশ, জীৱনটো যেনেকৈ জীয়াম বুলি ভাবিছিলোঁ তাৰ সম্পূৰ্ণ ওলোটা হ'ল। তইবোৰ কি কৈছ, ভালকৈ কচোন কি হৈছে? মই যে ৰুণজুন বুলি এগৰাকী ছোৱালীক ভাল পাইছিলোঁ তহঁতটো সকলোৱে জান, সেই কথা ভণ্টিয়েও জানিছিল। তাই ৰুণজুনৰ সৈতে বহুবাৰ কথাও পাতিছিল। নবয়স হিচাপে তাইও ৰুণজুনক পাবলৈ সদায় আগ্ৰহী হৈ আছিল। কিন্তু মোৰ জীৱনত এনেকুৱা কিছুমান পৰিৱৰ্তন হ'ল যাৰ কাৰণে মই ৰুণজুনক নহয় তাইৰ ভনীয়েক গুণগুণকহে বিয়া পাতিব লগা হ'ল। কি, কিন্তু কিয়? সেইবোৰ বহুত দীঘলীয়া কাহিনী। এই ঘটনাটোৱে মোক সকলোৰে চকুত তলত নমাই দিলে। মই মোৰ জীৱনটোক লৈ একেবাৰে সুখী নহয়। ধৰি ল, জীয়াই থাকিব লাগে কাৰণে জীয়াই আছো। তই এইবোৰ কি কৈছ? তোৰ অনিচ্ছা স্বত্বে জানো এইবোৰ সম্ভৱ? মই কিছুমান সমস্যাৰ পাকত পৰি এনেকুৱা কাম কৰিবলৈ বাধ্য হ'লোঁ। তাৰ বাহিৰে মোৰ আন একো উপায় নাছিল। ভণ্টিয়ে হয়তো কথাবোৰ ভালকৈ নাজানে। ৰুণজুনক লগ পালে যেনেকৈ তাই মই প্ৰশ্নৰ উত্তৰ দিব নোৱাৰিম, ঠিক তেনেকৈ ভণ্টিকো মই একো উত্তৰ দিব নোৱাৰিম। ইয়াৰ আগতেও মোৰ জীৱনত এনেকুৱা এটা ঘটনা হৈছিল। মোৰ মায়ে, হ'ব, সেইখিনি কথা মই জানো। কথাবোৰ আকৌ মোৰ জীৱনত ৰিপিট হোৱা বুলি ভণ্টিয়ে জানিলে তাই মনত আঘাত পায় বুলি মই তোক কথাবোৰ ক'লোঁ। তই এইবোৰ কথা কাৰো আগত নক'বি। সময় আৰু পৰিস্থিতি ঠিক হ'লে মই নিজেই ঘৰলৈ যাম। কথাবোৰ তোক মই বিশ্বাস কৰিয়ে ক'লোঁ। হ'ব, তই মোৰ ওপৰত বিশ্বাস ৰাখ। এটা মিছা সঁচা কৰিবলৈ যাওঁতে গোটেই জীৱনটোৱে মিছা হৈ পৰিল। এতিয়া মই মোৰ সুখ দুখ আশা আকাংক্ষা সকলো ভৰিৰে মোহাৰি কচুকি পেলাইছো। টকা পইচা সা সম্পত্তি ছ'চিয়েল ষ্টেটাছতকৈ প্ৰথমতে মানুহ চিনিবলৈ শিকা। অর্ধাঙ্গিনী আগবাইছে লোটাস ম্যাট জেল SPF 50। ये क्रीम नहीं, इनोवेटिव लाइटवेट जेल है जो इजीली एब्जॉर्ब हो जाए। आइडिया 4G डायनासोर अनवांटेड 21 डेज निहार जैस्मिन मैन फोर्स कंडोम आरु इंडिका इजी हेयर कलर। माया को काली तुमालुक आहिबा आहिबा बुली हंदिया लेके बच्चाय थाकिलु। নহা দেখি ভাবিলোঁ কিবা অসুবিধা হ'ল চাগে, তাতে তুমিও ব্যস্ত মানুহ। হয় দেউতা, ইয়ালৈ অহাৰ প্লেনটো ময়ে কৰিছিলোঁ। বিয়াৰ পাছৰ পৰা অফিচৰ কামবোৰো ভালকৈ কৰা হোৱা নাছিল যে, কালি ৰাতি অফিচৰ পৰা আহি পাওঁতেই দেৰি হ'ল। হ'ব, একো কথা নাই, এতিয়াতো তাই সেইখন ঘৰৰ বোৱাৰী আৰু আমি মাতিলেওতো তাই আহোঁ বুলি আহিব নোৱাৰে। সুবিধা অসুবিধা বুলি কথা এষাৰো আছে। বাকী দেউতা আপোনাৰ গা ভালে আছেনে? আছোঁ আৰু, কিনো ভাল হ'ব আৰু। ইয়াতে বহি বহি এই ৰাস্তাৰে অহা যোৱা কৰা মানুহবোৰ চাই থাকোঁ। ঘৰত কথা পাতিবলৈও মানুহ এটা নোহোৱা হ'ল। ক'লৈকো অকণমান ওলাই যাব নোৱাৰোঁ। হৈ যোৱা কথাবোৰ ভাবি জানো কিবা লাভ হ'ব? বাকী তোমালোকৰ ঘৰত সকলোৰে ভাল নহয়? মোৰ কাৰণে তই বহুত কষ্ট পাইছ ন?
বৰ্তা আৰু ভিন্দু বহি আছে। কেনেবাকৈ যদি গম পায়, এইবিলাক কথাটো আমি পাছতো পাতিব পাৰিম। এনেকৈ থাকিলে এইটো সমস্যাৰ সমাধান নহয়। বৰমা, আপুনি লুচিখিনি ভাজক, মই আলুখিনি কাটি দিওঁ। ৰুণ, তই ভিতৰলৈ যা, পাকঘৰ থাকিব নালাগে। নামাতিবি তই মোক সেইটো নামেৰে, কোন কোন বুলিয়ে মাত। এটা মিছা সঁচা কৰিবলৈ যাওঁতে গোটেই জীৱনটোৱে মিছা হৈ পৰিল। এতিয়া মই মোৰ সুখ দুখ আশা আকাংক্ষা সকলো ভৰিৰে মোহাৰি কচুকি পেলাইছো। আপুনি কৰবালৈ যায় নেকি? অঁ, ওলাই যাওঁ। ইহঁতো নাই যে, ঘৰখন কিবা খালী খালী লাগিছে। অঁ, আপোনাৰ বোৱাৰীজনীহে মানুহ, আমিতো মানুহৰ শাৰীত নপৰোৱেই। মইনো তেনেকৈ কেতিয়া ক'লো? কালি পৰহিলৈকে বোৱাৰীজনী যেতিয়া অহা নাছিল, তেতিয়া সকলো ঠিকেই আছিল, আপুনিও ঘৰত থাকিব পাৰিছিল। এতিয়া আমি বাকী সকলোবোৰ থাকিলেও আপোনাৰ ঘৰত মন নবহা হ'ল। তেনেকৈ নকয় আৰু কেনেকৈ ক'ম। গুণগুণক লৈ তোমাৰ কি প্ৰব্লেম মলয়া? প্ৰতিটো কথাতে তাইৰ প্ৰতি কিয় ইমান অভিযোগ? ঘৰখনৰ বাকীবোৰ মানুহৰ কথাওতো ভাবিব লাগে। কাবেৰীৰ কথা জানো কিবা ভাবিছে? কাবেৰীৰ কথা কি ভাবিম, সকলোবোৰ দেখাত দেখোন ঠিকেই আছে। বিয়া দি উলিয়াই দিলে বুলি তাইৰ প্ৰতি সকলো দায়িত্ব শেষ হৈ গ'লনে? মানে কাবেৰীয়ে শহুৰেকৰ ঘৰখনত থাকিব বিচৰা নাই। মানে মানে আৰু কি, তাই কিবা বাৰু সদায় সেইখন ঘৰতে থাকিবনে? এই ঘৰখনতে একো এটা কাম কৰি নোপোৱা ছোৱালী, ঘৰখনত ইমানবোৰ মানুহ, তাইনো বাৰু কাৰ কাৰ ৰোজৰ আপত্তি মাৰি থাকিব? আমিয়ে যদি তাইক ঘৰ এখনৰ ব্যৱস্থা কৰি দিওঁ বেছি ভাল হয় নেকি? মই তোমাৰ কথাত পক্ষপাতি নহয় মলয়া। বোৱাৰী হিচাপে তাই সেইখন ঘৰৰ সেইখিনি দায়িত্ব ল'ব লাগিব, আৰু সিহঁতক আঁতৰাই আনিব বিচৰাটো জানো ভাল কথা হ'ব। আনৰ ছোৱালী এজনীৰ ওজৰ আপত্তিবোৰ তাই শাহু শহুৱেকে ভালকৈ বুজি নাপাবও পাৰে। নিজৰ ঘৰ এখন থাকিলে তাই কেতিয়াও আনৰ ওচৰত মূৰ তল কৰি থাকিব নালাগে। এক মিনিট, তুমি এইবোৰ যে মোৰ আগত কৈ আছা, আচলতে কথাটো কি? নে কাবেৰী আৰু সেইখন ঘৰৰ মানুহৰ মনৰ মাজত কিবা অমিল হৈছে? নাই নাই, সেইবোৰ একো কথা নাই। মই তাইৰ ভৱিষ্যতৰ কথা ভাবিহে। চোৱা, তেওঁলোক হয়তো আমাতকৈ বেছি সম্ভ্ৰান্ত। ইমানখিনি কথা চিন্তা কৰাৰ কিবা প্ৰয়োজন আছে বুলি মই কিন্তু নাভাবোঁ। আৰু কথাটো টকা পইচাক লৈ নহয়, নে কাবেৰী সেইখন ঘৰৰ মানুহৰ লগত মিলিব পৰা নাই? তাই দেখোন তেনেকুৱা ছোৱালীয়ে নহয়। তেনেহ'লে এইবোৰ কথা মোৰ লগত কিয় আলোচনা কৰিছে? আচলতে সমস্যাটো কি মই ধৰিব পৰা নাই, কিন্তু এটা কথা ঠিক যে ছোৱালীক তোমাৰ পচন্দ মতে সেইখন ঘৰলৈ বিয়া দিছিলা, আৰু তোমাৰ সেই সিদ্ধান্তক মই কেতিয়াও ভুল বুলিও ভবা নাই। আৰু কেতিয়াবা কেতিয়াবা কিছুমান কথাত মই মৌনতা অৱলম্বন কৰোঁ, কিন্তু মোৰ চকু কাণ সকলো খোলা থাকে। মই দেখি আছোঁ, মৃতিকৰ বিয়াৰ সময়ত পৱনে কামৰ অজুহাত দেখুৱাই এইখন ঘৰত ভৰি নিদিলে। আজি এমাহ হৈ গ'ল বিয়া হোৱা, এটা খবৰ লৈছে, এইবোৰে কি প্ৰমাণ কৰে? কোৱা, নোকোৱা কিয়? এটা কথা কি জানা, টকা পইচা সা সম্পত্তি ছ'চিয়েল ষ্টেটাছতকৈ প্ৰথমতে মানুহ চিনিবলৈ শিকা। যদি তোমাৰ কাৰণে মোৰ মা দেউতা ঘৰ পৰিয়াল সকলোকে এৰিব পাৰিছো, তেতিয়াহ'লে তুমি তোমাৰ ভণ্টিক পাহৰি যাব লাগিব, নহ'লে কোন আপুনিতো থাকিব কেইদিনমান চাগে, আমাৰ ঘৰলৈ যাব এপাক। অবভিয়াছলি যাম, মইতো আজি সন্ধিয়ালৈকে এপাক লৈ যাম বুলি ভাবিছো। তই আগতীয়াকৈ কৈ থবিচোন মাৰ। অঁ হ'ব, সুবিধা থাকোঁতে দুই এঘৰ মিতিৰৰ ঘৰলৈ যাব লাগিব। হ'ব মা,
মৃত্তিক অ দেউতা তুমি থাকা মই অলপ বজাৰৰ পৰা আহোঁ বজাৰ মানে কিমান দূৰ পাবগৈ এই চাৰিআলিৰ ফালে যাম আৰু ঠিক আছে তেনেহ'লে ময়ো আপোনাৰ লগতে যাওঁ মইনো ঘৰত কি কৰি থাকিম তুমি আপুনি আৰু ইমান দূৰ অকলে যাবনে তেওঁ যাব খুজিছে যদি যাওক দিয়ক কেৱল সোনকালে আহিব ঠিক আছে তেনেহ'লে বোলা বলক আহিছোঁ মই বৰদেউতা আৰু ভিনদেউ যাওঁতেই কথাবোৰ ভালদৰে আলোচনা কৰিব পাৰিম ইয়াত এনেকৈ বহি বহি কি ভাবি আছা নাই একো নাই কোৱা পলাশ কি হৈছে তোমাৰ তুমি এনেকৈ থাকিলে জানো মোৰ ভাল লাগে মই দুদিনমানৰ কাৰণে ভণ্টিক এবাৰ লগ কৰিব যাব লাগিব ঠিক আছে বোলা তুমি যদি ভণ্টিৰ ওচৰলৈ যাবলৈ বিচাৰিছা মইনো কিয় বাধা দিম তাকে ক'লেইতো হ'ল সেই দুদিন তুমি গুৱাহাটীতে থাকিব লাগিব মই অকলেই যাম মোৰ অবিহনে তাই হয়তো বহুত কষ্ট পাইছে তাই মোক ভুল বুজি আছে এপাক মই তাইক লগ ধৰিব যাবই লাগিব কিন্তু মোক নিনিয়াৰ অৰ্থ কি আমাৰ সমস্যাবোৰ যেতিয়ালৈকে সমাধান নহয় তেতিয়ালৈকে মই তোমাক সেইখন ঘৰত নিব নোৱাৰোঁ তাৰমানে তুমি কি ক'ব বিচাৰিছা মোক বিয়া পতাটো তোমাৰ কাৰণে এটা সমস্যা বুলি ভাবিছা মই তাৰমানে তোমাৰ কাৰণে এটা আপদ সকলো কথাতে আপত্তি নকৰিবা গুণগুণ মই তোমাক সেইখন ঘৰলৈ নিব নোৱাৰোঁ বুলি কৈছোঁ নিনিও কিন্তু কিয় কিয় মই আজি ৰঞ্জুনৰ সেই ঠাইডোখৰ পূৰাব পৰা নাই আজি ৰঞ্জুন হ'লেতো তুমি ঘৰলৈ নিলাহেঁতেন আজি মোৰ ক্ষেত্ৰত সেয়া কিয় সম্ভৱ হোৱা নাই কোৱা গুণগুণ অ' তাৰমানে তুমি মোক পত্নীৰ মৰ্যাদা দিব খোজা নাই সঁচা অৰ্থটো সেইটোৱে আৰু মই কি কৰিলে তুমি মোক পত্নীৰ মৰ্যাদা দিবা কোৱা তোমাক ভাল পাই মই তোমাৰ লগত পলাই গুচি আহিছো এয়া কি মোৰ ত্যাগ নহয় মই যদি ইমান ৰিস্ক ল'ব পাৰিছো তুমি কিয় নোৱাৰিবা কোৱা কি কৰা নাই মই তোমাৰ কাৰণে তুমি যি কৰিছা সেয়া অকল বাধ্য হৈ কৰিছা মোৰ কথা হ'ল তুমি যদি মোক লগত নিব নোৱাৰা তেতিয়াহ'লে তুমিও মোৰ ওচৰৰ পৰা এক খোজো লৰচৰ হ'ব নোৱাৰা গুণগুণ মই যদি তোমাৰ কাৰণে মোৰ মা দেউতা ঘৰ পৰিয়াল সকলোকে এৰিব পাৰিছো তেতিয়াহ'লে তুমিও তোমাৰ ভণ্টিক পাহৰি যাব লাগিব নহ'লে গুণগুণ এতিয়া বিশ্বাস কৰিছাতো মই তোমাক কিমান ভাল পাওঁ নে আৰু কিবা প্ৰমাণ দিব লাগিব নালাগে আৰু একো প্ৰমাণ দিব নালাগে এনেকুৱা কাম আৰু তুমি কেতিয়াও নকৰিবা হ'ব চব তোমাৰ মতেই হ'ব মই ভণ্টিক লগ কৰিব নাযাওঁ কেতিয়াও নাযাওঁ সময় থাকোঁতে পলাশে মোক সঁচা কথাবোৰ কিয় কৈ নিদিলে সি সঁচা কথাবোৰ কৈ দিয়া হ'লে আজি এনেকুৱা নহ'লহেঁতেন আজি তুমি মই পাই থকা এই কষ্টবোৰ কোনোবাই উপলব্ধি কৰিব পাৰিছে নাই পৰা গুণগুণ পলাশ কোন গুণগুণ পলাশ কোন হেল্ল' মৃত্তিক তোৰ লগত এটা কথা আছিল কি কথা ওচৰত যদি কোনোবা আছে অকণমান আঁতৰি আহিব পাৰিবি ঠিক আছে দেউতা আপুনি খাওকচোন মই অলপ আহি আছোঁ ঠিক আছে আজি হঠাৎ এনেকৈ মৃত্তিকক মাতি পঠিওৱালৈ চাই মোৰ সঁচাকৈ এনেকুৱা লাগিছে যেন কিবা এটা ৰহস্য নিশ্চয় আছে মা আমি বাৰু কথাবোৰ এনেকৈ লুকুৱাই ৰাখি বহুত ডাঙৰ ভুল কৰা নাইতো তই এইবোৰ কি কৈছো ৰুণ মৃত্তিকে কেনেকৈ জানিলে অর্ধাঙ্গিনী আগবঢ়ালে লোটাস ম্যাট জেল SPF 50 ये क्रीम नहीं इनोवेटिव लाइटवेट जेल है जो इजीली एब्जॉर्ब हो जाए आइडिया 4G डायनासोर अनवांटेड 21 डेज निहार जैस्मिन मेन फोर्स कंडोम आरु इंडिका इजी हेयर कलर